হেল্ল' এভৰিওৱান, আস্মিনা ব্লগৰ ইণ্ডিয়া টিভি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰু এয়া এতিয়া ছোৱালী ওলাই বুলি ৰেডি, আৰু এইফালে মোৰ ল'ৰা ওলাই ৰেডি, এইফালে মানুহজনো ওলাই আছে। আমি যাওঁ এতিয়া ফুৰিবলৈ হাতীকোষ দাদাহঁতৰ ঘৰলৈ, আৰু আজি আছে ঈদৰ দাৱাত। সিহঁতি আহিলে ইয়াতে ঈদ কৰি মেলি গ'ল, আৰু তাৰপিছত সিহঁতি ফুৰিব মেলিবলৈ গ'ল, এইকেইদিন যোৱাই নাই। আজি যাবলৈ ওলাইছোঁ, আমিও ঘৰত নাছিলোঁ, ভণ্টিহঁতৰ ঘৰলৈ গৈছিলোঁ। একদম দেহা বেয়া, পূৰা চৰ্দি ভণ্টিহঁতৰ ঘৰত গৈ, সেইটো কাৰণে আৰু ভিডিঅ' চিডিঅ' দিয়াই নাই। শ্বৰ্ট শ্বৰ্ট ভিডিঅ' বনাওঁ, মন গ'লে দিওঁ, মন নগ'লে নিদিওঁ। আজি আজি ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ, আৰু এতিয়া তাকো দেৰিকৈ ভিডিঅ' আৰম্ভ কৰিছোঁ। এতিয়া বাজিছে 5:00, 5টা বজাত আজি ভিডিঅ' আৰম্ভ কৰিছোঁ। আৰু মানুহজন ডিউটিৰ পৰা আহিলে, সৰু দেউতাৰ ডিউটিৰ পৰা আহিলে, ল'ৰা ছোৱালীয়ে হোমৱৰ্ক কৰি ল'লে, সেইটো কাৰণে এতিয়াই যাওঁ। আৰু ৰাতি ভাতৰ দাঁত আব্বা আমা নাযায়, আমিয়ে যাওঁ। আৰু গৈ পাই লওঁ, দেখাই থাকিম। আৰু ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ, যি পৰ দেখাই যাম, আপোনালোকে চাই যাব ভিডিঅ'টো সেইফালৈকে। আৰু এইফালে ইয়াৰ মানুহজন ওলাই ৰেডি হৈ গ'ল, একদম মেটচিং মেটচিং কাপোৰ, মানে অলপ অলপ মিলিছে আৰু, মিলি গ'ল, মানে মিলাই পিন্ধোৱা নাছিলোঁ, মিলি গ'ল। আৰু এতিয়া যাওঁ, গৈ থাকোঁ, তাৰপিছত আপোনালোকক গৈ দাদাহঁতৰ ঘৰত লগ পাই আছোঁ। ৰুবি ওলাই ৰখি আছে, মানে মোৰ মানুহজনৰ কাৰণে দেৰি হ'ল বাৰু, তেওঁ অকণমান অহা দেৰি হ'ল, সি সৰুনি আহিলে, ঠিক আছে, এতিয়া গৈ লওঁ, তাৰপিছত লগ পাম আপোনালোকক। আৰু এয়া এতিয়া আহি পাই গ'লহি দাদাহঁতৰ ঘৰ। দাদাহঁতৰ ঘৰ আহি পাই অলপ সময়ৰ পাছতে চাহ খাইছোঁ, আৰু এতিয়া পাকঘৰত আমি চব বনোৱা সিজত ব্যস্ত, আৰু আমি বহি বহি সিহঁতৰ লগতে পাকঘৰত কথা পাতি আছোঁ। আৰু তাৰপাছতে ভাত খাম, কাৰণ সোনকালে যাবগৈ লাগিব, কাৰণ মানে কাইলৈ ইলেকশ্যন যে। আৰু এয়া এতিয়া ভাতৰ টেবুলত ডাইৰেক্ট ধৰি দিয়া নাই আকৌ দেই, চাহ খোৱাৰ পাছতে অলপ আমাৰ মাজত কথা বতৰা হ'ল, আৰু তাৰপাছতে ভাতৰ টেবুলত বহিছোঁ, তাৰপাছত খাই মেলি ঘৰলৈ যামগৈ। গুড মৰ্ণিং এভৰিওৱান, নেক্সট ডে মৰ্ণিং লগ পাইছোঁ। কালি ফুৰি আহি একো ভিডিঅ' কৰিব নহ'লে হৈ গ'লোঁ, আৰু এতিয়া আমি যাওঁ দুইজনী ভোট দিবলৈ। ৰাতিপুৱাই ওলাইছোঁ, মানে সোনকাল হ'ব সেইটো কাৰণে যাওঁ, আৰু জেঠাই ল'ৰা এটাও আছে তাত, সেইটো কাৰণে লগ কৰি আহিম বুলি সোনকালে ওলালোঁ। আৰু এয়াই এতিয়া ধুনীয়া এটা পৰিৱেশৰ মাজে মাজে আমি আহি আছোঁ ভোট দিবলৈ। এতিয়া ভোট দিয়া চেণ্টাৰ পাই গ'লোঁ, এতিয়া লাইন পাতিছোঁ, একদম কম মানুহ, সোনকালে অহাৰ কাৰণে সেয়াই ভাল হ'ল, নহ'লে লাইন পাতি পাতি আমনি লাগি যায়। আৰু বহুতো কাম আছে ঘৰত, সেইটো কাৰণে সোনকালে গুচি আহি এতিয়া ভোট দিম। আৰু মই মানে এতিয়া মানে মাইকী মানুহৰ লাইনত মই প্ৰথম আৰু দেই। আমি এতিয়া ভোট দি আহিলোঁ, আহি আছোঁ, একদম ঠাণ্ডা ঠাণ্ডা পৰিৱেশ, সোনকালে দি গুচি আহিলোঁ, কাৰণ দেৰিকৈ গ'লে বহুত মানুহ হৈ যাব। আহি আছোঁ ঘৰলৈ। হেল্ল' এভৰিওৱান, ভোট দি আহিলোঁ, আহি মেলি অকণমান দেৰি শুই দিলোঁ আজি। আজি একদম টোপনি টোপনি লাগি আছে, সদায় সোনকালে উঠিয়ে থাকোঁ বাৰু, কাৰণ ল'ৰা ছোৱালী স্কুল, মানুহজনৰ ডিউটি, সোনকালেতো উঠিবই লাগে। আজিতো বন্ধ ন, ডিউটিও নাই, স্কুলো নাই, সেইটো কাৰণে বোলো কি কাম কৰিম কি কাম কৰিম ভাবি শুই দিলোঁ। কোনো কামটো বহুতে আছে, শুই উঠি আহি এতিয়া ক'ৰ পৰা আৰম্ভ কৰিম তেনেকুৱা লাগিছে। প্ৰথমতে মই বিস্কুট বনাব লৈছোঁ, শুই উঠি আহিলোঁ, বিস্কুটে বনাইছোঁ। এয়া দেখিছে না, বিস্কুট মুঠি লৈছোঁ, কাৰণ আজি 2 কেজি বিস্কুটৰ অৰ্ডাৰ আছে। অৰ্ডাৰটোতো কমপ্লিট কৰিব লাগিব, নিজেই নাখাই নগৈ হ'লেও, কাৰণ যেতিয়া অৰ্ডাৰটো থাকেতো সেইটোতো আমি যেনে তেনে দিব লাগে। যেতিয়া কিবা এটা কৰিছোঁ, কৰা কামটোতো আমি কেতিয়াও এৰি দিব নোৱাৰোঁ। আৰু দুপৰীয়া ভাত চাত বনাম বাৰু, এতিয়া মানে ৰাতিপুৱাটো অলপ চিম্পুলকৈ খাই দিলোঁ আৰু, কাৰণ ৰাতিপুৱা লগত যদি ভালকৈ বনাবলৈ যায় এইখিনি কাম থাকি যায়, কাৰণ শুই দিয়ে মোৰ সেইখিনিয়ে মানে বিপদ হ'ল। আৰু শুই নোহোৱাহেঁতেন মানে ধুনীয়াকৈ হৈ যায়, কেলেই হ'লোঁ কেলে হ'লোঁ লাগিছে। ছোৱালীজনীও গাটো ভাল নাই বোলে, তাই এতিয়া উঠি মেলি পঢ়ি আছে, আৰু ল'ৰাটো উঠাই নাই আজি। ল'ৰাটো বোলে হেনো তাৰো হেনো গাটো বেয়া লাগিছে, শুই আছে, মানে পূৰা জ্বৰ চৰ্দি কাহ, মানে মোৰ তাৰ আৰু ছোৱালীজনী নাই হোৱা, ছোৱালীজনী বাৰু বেলেগ পেটহে বিষাইছে বোলে, তাই মানে পেটটো বেয়া বেয়া লাগি আছে বুলি কৈছে। আৰু ল'ৰাটো উঠাই নাই, তাই মানে পূৰা চৰ্দি লাগি আছে, ৰাতি শুব পৰা নাই, সেইকাৰণে শুই আছে। আৰু আজি সোনকালে ভোট দি আহি ভালেই কৰিলোঁ, কাৰণ দিনটো কাৰণে আজৰি। এতিয়া কিছুমান মানুহ তাত বহুত মানুহ হৈ যাব, পূৰা ভিৰ লাগি যাব, সেইটো কাৰণে আমি সোনকালে গ'লোঁ, ভালেই কৰিলোঁ। এতিয়া বিস্কুট বনাই আছোঁ, সেয়া 2 কেজি বিস্কুট। আৰু মানে কাৰেণ্টটোতো থাকিলে সোনকালে হৈ যাব, যদি কাৰেণ্টটো নাথাকে জ্বলাই নহয়, কেতিয়াবা কাৰেণ্টে কিবা এনেকুৱা কামবিলাক হাতত ল'লে কাৰেণ্টে খুব জ্বলাব সেইদিনাখন। এয়া এতিয়া বনাই লৈছোঁ, ৰুবিও নান খেলা বনাব, তাই ঘৰলৈ যাব বোলে গুৱাহাটীলৈ, সেইটো তাইও লৈ যাব, সেইটো কাৰণে তাই মোক কৈছে আপুনি বিস্কুট বনাই লওক, তাৰপৰা মই নান খেতা বনাম। ঠিক আছে, আৰু চাই থাকিব কেনেকুৱা হয় বিস্কুটখিনি, আৰু কি কি কৰোঁ দেখাই থাকিম আপোনালোকক, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এইফালে এতিয়া বিস্কুট বনাই আছোঁ, এইখিনি হৈ গ'ল, আৰু এইখিনি আছে, এইখিনি মানে বেছি নহয় আৰু কেইটামান হ'ব, আৰু অলপমান বনাই মেলি অ'ভেনত দিলোঁ, অ'ভেনত দিয়াখিনি বাৰু হৈ গ'ল। আৰু এয়া এতিয়া ৰুবিয়ে বনাই আছে, ইয়াত এতিয়া নান খেতা, আৰু মই বনাই আছিলোঁ বিস্কুট, মানে তাইকো অলপ বনাবলৈ দি দিলোঁ আৰু, তাই বনোৱা এইকেইটা নান খেতা হৈ গ'ল বাৰু। আৰু এইফালে এইখিনি বিস্কুট হৈ আছে, আৰু সেয়া আৰু মানে এইটো কামতে আজি লাগি থাকিবলগীয়া হৈছে, পূৰা একেটা কামতে। আৰু এইফালে লগতে মই বনাই ল'লোঁ বিলাহী দি মানে শিঙৰা মাছ আৰু পাভ মাছ, কালি ইমান ডাঙৰ ডাঙৰ শিঙৰা মাছ আনিছিলে, সেয়াও বনাই ল'লোঁ, কাৰণ দুপৰীয়াতে ভাত খাবলৈ হ'ব নহয়। ঠিক আছে, সেইখিনি কৰি লওঁ, কৰি মেলি আকৌ আপোনালোকক লগ পাম দেই।
বিস্কুট বনাই আছো, শেষ হোৱাই নাই। তাৰ মাজতে ভাতো খাই ললো। খাই মেলি এতিয়া মেচিনত বহিছো, এয়া বহিছো মেখেলা চিলাবলে। এখন টচ মুগা মেখেলা আনিলো সেইদিনা, ছোৱালীজনী বিহু প্ৰগ্ৰেম আছে দেওবাৰে, কৰ্মশালাত মানে বিহু সেই শিকিছিলে বাৰু, সেয়া ভিডিঅ' দিছিলোঁৱে মই, তাই ছোৱালীজনী বিহু কৰ্মশালা কৰিছে বুলি। আৰু সেই প্ৰগ্ৰেমটো মানে 20 তাৰিখৰ পাছত পাতিম বুলি ক'লে, এতিয়া 21 তাৰিখে পাতিম বুলি ফোন কৰিছে। মানে ভবা নাছিলোঁ যে 21 তাৰিখে পাতিব বুলি, কাৰণ বা ঘৰত মিলাদ আছে, মই যাম। কাইলৈ ছোৱালীজনী যাবই নোৱাৰে, মই মানে ৰাইহানে যাম, আৰু যাবইতো লাগিব, মানে নগ'লে নহ'ব। সেইটো কাৰণে কাইলৈ গৈ দেওবাৰে সোনকালে গুচি আহিম আৰু 4টামান বজাত, কাৰণ প্ৰগ্ৰেমটো আছে 5টা বজাত। আৰু মোৰ মানে কাইলৈ যামগৈ দেওবাৰে, আৰু মইতো আজি মেখেলা চিলাবই লাগিব। মেখেলাখন অনা হ'ল বাৰু কেইদিনমান, এলাহতে থৈ দিছিলোঁ, কিন্তু এতিয়া কালি ফোনটো অহাৰ লগে লগে এতিয়া চিলাবলৈ বহিছোঁ। আজি বিস্কুটো বনাইছোঁ, এইফালে কামো, আৰু এইফালে মেখেলাও চিলাব লাগে। সেয়া আৰু চিলাই লওঁ মেখেলাখন। এখন মেখেলাৰ চিলনি 150মান লয় নেকি, ন আমাৰ এইফালে 150মানেই লয়। আৰু নিজে যেতিয়া জানো ন, 150 টকাটোনো কেলৈ বেলেগক দিওঁ, নিজৰ কামটোতো নিজেই কৰিব পাৰোঁ, সেইটো কাৰণে বোলো নিজেই চিলাওঁ। সেই এতিয়া মেখেলা চিলাবলৈ বহিছোঁ, টচ মুগা মেখেলা। এখন বহুত এটা মানে মোৰ হেঁপাহ আছিলে কিনিবলৈ, কিন্তু ছোৱালীজনীৰ ক্ষেত্ৰত কিনিলোঁ আৰু। সেয়া এতিয়া ছোৱালী ডাঙৰ হৈ আহিছে, যদি এটা এটা বস্তুকে লাগিয়ে থাকিব, এনেকুৱাবিলাক বস্তু বহুত প্ৰয়োজন হয়। আৰু মেখেলা চিলাই মেলি আকৌ আপোনালোকক দেখাম, নিজৰ মানে চেহেৰাটোৱে অৱস্থা নাইকিয়া হৈ গৈছে আজি দিনটোত, ইমানেই কাম কৰিবলগীয়া হৈছে। বিস্কুটখিনিতো দায়িত্বটো আছেই, তাৰপৰা এইফালে আহি গ'ল এতিয়া মেখেলা, মেখেলাখনো ভালকৈ চিলাব লাগিব। সেয়া মেখেলা চিলাই মেলি লওঁ, বিস্কুটখিনিও দেখাম, মেখেলাখিনি চিলোৱাৰ পাছতো দেখাম। আৰু যেতিয়া কাম ওলাই চবফালে ওলাই বুলি কয় নহয়, এয়া আহি গ'ল এতিয়া থ্ৰেডিং কৰিবলৈ। চাওকচোন, এতিয়া থ্ৰেডিং কৰিবলৈ আহিছে ওচৰে, মানে এটা ভাইটিৰ মানে বোৱাৰী হৈছে আৰু মোৰ বোৱাৰী এজনী, আৰু থ্ৰেডিংটো যেতিয়া কৰিম বুলি ফোন কৰিছে, মইনো কেনেকৈ কৈ কাম আছে নাহিবা, নিজৰ কৰ্মটোতে তেনেকৈ ৰখাই থ'ব লাগিব ন, মই এইবিলাক কামো কৰোঁ নহয়, সেইটো কাৰণে এয়া থ্ৰেডিং কৰিবলৈ আহোঁতে তাইকো মই মাতি লওঁ, আৰু তাই এতিয়া আহিলে থ্ৰেডিং কৰিবলৈ। আৰু থ্ৰেডিং কৰাৰ পাছতে এতিয়া আকৌ মেখেলাখন চিলাই কমপ্লিট কৰি লৈছোঁ, আৰু কৰাৰ পাছতে দেখাম আৰু দেই। মেখেলা চিলাই হৈ গ'ল, পুৰা কমপ্লিট কৰি দিলোঁ চিলাই, এতিয়া পিন্ধিব পাৰিব আৰু, ইস্ত্ৰি কৰি দিম। আৰু মেখেলা চিলাই থাকোঁতে থ্ৰেডিং কৰিবলৈও আহিলে, থ্ৰেডিঙো কৰিলোঁ, তাৰপিছত আকৌ মেখেলাখন চিলাইছোঁ। বিস্কুটো বনাই আছোঁ, মেখেলাও চিলালোঁ, থ্ৰেডিঙো কৰিলোঁ, মানে পুৰা একেটা, মানে যেতিয়া কাম হৈ নাই চবফালে কাম হয়। আৰু সেয়াই মেখেলাখন চিলালোঁ, তাৰ বিস্কুটখিনিও এতিয়া হৈ লওক আৰু। এইফালে এতিয়া বিস্কুট বনাই কমপ্লিট কৰিলোঁ, এয়া 2 কেজি বিস্কুট হৈ গ'ল, আৰু তাৰ লগতে এতিয়া বনালোঁ এটা কেক। এইফালে এতিয়া এই কেকটো অ'ভেনত দিলোঁ, সেইটো হ'ব অলপ পাছত, কাৰেণ্টটো যদি থাকে। আজি মানে কাৰেণ্টে বহুত জ্বলাইছে, বিস্কুটখিনি দিওঁহে কাৰেণ্টটো গুচিয়ে যায়। আৰু কেকটো বনাইছোঁ মোৰ ভাগিনটোলে, মানে কাইলৈ বা ঘৰলৈ যাম যে, ভাগিনটোলে লৈ যাম, সি মানে চকলেট কেক খাই বহুত ভাল পায়, সেইটো কাৰণে তালৈ স্পেচিয়েল সেইটো চকলেট কেক তালৈ বুলিয়ে লৈছোঁ। মাহী ভাগিন মৰম আৰু। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, বহুত কাম আছে, পাকঘৰটো অৱস্থা নাই, মানে একদম মানে যিমানে কাম হৈছে সিমানে পাকঘৰত বেচিনত মানে কাঁহী বেদি গোট খাইছে, সেইখিনি ধুই মেলি ভাত পানী বনাওঁ আৰু। আৰু আজিলৈ ভিডিঅ'টো সামৰি দিছোঁ, যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, যিসকলে ফেচবুক পেজত চাব পেজটো ফ'ল' কৰি দিব। আজিলৈ বাই বাই, আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম। আৰু একদম দিনটো অৱস্থা নাই আৰু, মানে লেতেৰা পেতেৰাকৈ থকা নিচিনাকৈ থাকি, এতিয়া অকণমান লাষ্টৰ কণত অকণ লিপষ্টিকন লগাই নিজকে অকণমান ধুনীয়া কৰি ল'লোঁ। আৰু আমাৰ মাইকী মানুহবিলাকৰ লিপষ্টিকন মানে নলগালে কিবা বেমাৰী বেমাৰী টাইপত লাগে, সেয়াৰ লিপষ্টিকন লগাই মেলি লাষ্টৰ সময়খিনিত অকণমান ধুনীয়া হৈ ল'লোঁ আৰু, কাম কৰিছোঁ যদিও। ঠিক আছে, আজিলৈ বাই বাই।